মাইণ্ডটো আহি গ'ল মানে পটককৈ মনত। তো তেনেকৈ কৰি কৰি গৈ আছোঁ, লাষ্টত যেতিয়া তাই লাইক এৰাউণ্ড ৰাতি 8 বজাত চাগে শিৱসাগৰ পাইছে, তেতিয়া মই তাইক পঠিয়ালোঁ গানটো, যে শুনিছাচোন কেনেকুৱা হৈছে। তো তেতিয়া চাগে তাই নুশুনিলে নেকি, তাৰপিছত মই ৰাতি আকৌ সুধিলোঁ মানে, তই শুনিলি নাই গানটো, মই যে পঠিয়াইছিলোঁ সি আৰু হে নাই শুনা নাই শুনা, ৰ শুনি আছে শুনি আছে, তেনেকুৱা তাই বাৰু। তেতিয়া ক'লে বা এইটোচোন বহুত ভাল হৈছে, কেনেকৈ আহিলে লিৰিক্সখিনি মনত। তো মই ক'লোঁ আৰু এইটো হয় ষ্টৰি, দুই লাইন প্লিজ, মানে ইমান ষ্টৰি শুনিলোঁ ন এই গানটো, মানে তোমাৰ লাইভ শুনিব বিৰাট মন গৈছে। তুমি মোৰে কোনে গো তুমি মোৰে কোনে গৈ না যাবা দূৰলৈ, কাষলে আহা না এবুকু মৰম দিয়া না, প্ৰতি জনমে মোৰ তুমি হোৱা না।